ভৱানীপুৰ যোনটো গাঁও আছে ইয়াত গোটেইখিনি মাটিয়ে একচুৱেলি আমাৰ ধৰ্মীয় সৰকাৰী ভাই গোটেইখিনি আমাৰ চকুবিহাৰ লগতে আছে, কিন্তু আমি এতিয়া গোটেইখিনি আমি আজিৰ দিনত কৰা নাই। আমাৰ ইমিডিয়েটলি অমৃত সৰোবৰৰ কাৰণে আমাৰ প্ৰায় ইয়াত চাৰিটা প্ৰপ'জ ছাইট আছে, দুটা অলৰেডি প্ৰপ'জ আৰু দুটা হ'ব, টোটেল চাৰিখন হ'ব। তো এই চাৰিখনৰ কাৰণে আমি বেদখল মুক্ত আজি কৰাইছোঁ। আৰু বেদখল এনেকৈ বিশেষ ঘৰ বাৰী কৰি নাছিলে, খেতি বাতি কৰি বেদখল কৰা হৈছিলে আৰু আমাৰ ধুনীয়াকৈ পিছফুলি কামখিনি হৈ গৈছে। আজিৰ ভিতৰতে আমি ব্লকক চমজাই দিম, তেখেতসকলে আজিৰ পৰা কামো আৰম্ভ হ'ব। ইয়াত ভৱানীপুৰ গাঁওখনত 2400 বিঘাৰ ওপৰত মাটি আছে, সেইখিনি গোটেইখিনি মাটিয়েই ধৰ্ম চৰকাৰী মাটি। ধৰ্ম চৰকাৰী মাটিখনত আমাৰ নিচেই কাষতে গোপালতা সত্ৰখন আছে আৰু ইয়াতে এইফালে দোপালপাৰা বুলি এখন গাঁও আছে, তাতে মুছলমান লোকৰ বসতি। তো বিশেষকৈ মানে সেই দোপালপাৰা গাঁৱৰ ওচৰৰ যিখিনি মাটি আছিলে, সেইখিনি মাটিত মুছলমান লোকসকলে খেতি বাতি কৰি বহুত দিনৰ পৰা বেদখল কৰি আছিলে। কিছুদিন আগত মই এই গোসাঁই কমল চাৰিআলিৰ পৰা দোকান পোহাৰো কেইখনমান উঠাই দিছোঁ, উচ্ছেদ কৰিছোঁ। তো আজি মানে ইয়াতে আমাৰ অমৃত সৰোবৰ স্কিমৰ কাৰণে ইয়াতে চেংচন হৈছিলে, আমি পাৰ্মিশ্যন দিছিলোঁ, সত্ৰও NOC দিছিলে। তো সেইখিনি মাটিত ইয়াৰে লোকসকলে খেতি বাতি কৰি বেদখল কৰি আছিলে, সেইটোৰ কাৰণে আজি আমি ইয়াত চবেই উপস্থিত হৈছোঁহি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।